ফ্ৰেণ্ড গুড মৰ্ণিং কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু লগতে মোৰো ভাল আৰু লগতে মোৰ পৰিয়ালটোৰো ভাল আৰু এতিয়া ৰাতিপুৱা প্ৰায় বাজিছে নটা এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ মোৰ নীতামণি চেনেলটোলৈ পুনৰবাৰ আপোনালোকক সকলোকে নতুন এটি ভিডিঅ'ত স্বাগতম জনাইছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু যিসকলে ইমান দিনৰ পৰা মৰম দি আছে সেইসকলক মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ ইয়াৰ পিছে কাপোৰ কানি ধোৱা হৈ গ'ল মোৰ সকলো কাম হোৱা নাই পাবই তেনেকৈ স্কুলত গ'ল স্কুলত যোৱাৰ পিছত মই কাম বন্ধ কৰি এতিয়া আজৰি হ'লোঁ কিন্তু বাহিৰৰ কামবিলাকহে আজৰি হ'লোঁ এতিয়ালৈকে বৰ্তমান ঘৰ দুৱাৰ চাফা কৰিব আছে বিচনা পাতি উঠোৱা নাই বিছনা পাতিৰ এই বিচনা চাদৰবিলাক মই দুই দিনে দুই দিনে নুধুলে মোৰ ভাল নালাগে তেনেকৈ বিচনা চাদৰবিলাক ধুই দিলোঁ আকৌ নতুন বিচনা চাদৰ এতিয়া পাৰিব লাগিব বেলেগ বিচনা চাদৰ নতুন মানে আৰু কি যিহেতু প পাৰি থোৱাক এখন ধুই দিলোঁ ন আকৌ বেলেগ বিচনা চাদৰ পাৰি দিব লাগিব মই গা পা ধুই আহিছোঁ এইখিনি বাৰাণ্ডাখনতে আছোঁ এতিয়া ভাবিছোঁ প্ৰথমতে ফটা চটা একো লোৱা নাই দেই আপোনালোকে নাভাবিব আৰু কি যে এনেকৈ আছে বুলি নাই গা ধুই একো ৰুমত সোমোৱাই নাই এতিয়া ভাবিছোঁ প্ৰথমতে মই মন্দিৰত চাকি কৰ জ্বলাই লওঁ লগতে ভগৱানক পানী চানী চেঞ্জ কৰি দিওঁ তাৰপিছত আপোনালোকে এই মোৰ চেনেলটোলৈ নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব অঁ আৰু যিসকলে পুৰণা ভিউৱাৰ্ছ হয় সেইবিলাকক মোৰ ফালৰ পৰাই বহুত বেছি ধন্যবাদ আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ চাই সেইসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অকণমান মৰম দিব বুলি আশা কৰিছোঁ ঠিক আছে অকণমান দেৰিকৈ লগ পাই আছোঁ দেই আপোনালোকক এইফালে আমাৰ শালিকাজনী আহিছে সেইজনী আহিছে আমাৰ শালিকা দেইজনী সেইজনী আমাৰ শালিকাজনী ঐ কো কো ঐ ৰিক্সা মাতাৰ লগে লগে আহিছে এইফালে গ'ল ইফালে ধুনীয়াকৈ বন্তি জ্বলোৱা হৈ গ'ল মোৰ আপোনালোকে চাব পাৰিছে এইফালে ধুনীয়াকৈ বন্তি ঘৰ জ্বলাই সেয়া চেয়া কৰিলোঁ এতিয়া পাকঘৰলৈকে যাওঁ চাহ তাহ কিবা খাই লওঁ তাৰপিছত লাহেকৈ আকৌ ঘৰ দুৱাৰ চাফা চফা কৰি বিচনা চাদৰ পাৰি মেলি ভাত পানী বনাব লাগিব আৰু লাহেকৈ তেতিয়াহ'লে বলক মোৰ লগতে ইফালে বলক এতিয়া পাকঘৰত যাওঁ ধুনীয়াকৈ চাহ তাহ বনাই পিনে খাওঁ ফটা চটা লোৱাই নাই দেই আগতে চাহ খাই লওঁ তাৰপিছতহে ফটা সেন্দুৰ লগাম আৰু পানী একগিলাচ লৈছোঁ পানীগিলাচ খাই লওঁ পানীগিলাচৰ পৰাই আৰম্ভ কৰোঁ খোৱাটো ইফালে বেলেগ আমাৰ ধনুই মধুৰিআম খাই বাপৰি একদম ভাত বনাই আছোঁ মধুৰিআম খাওঁ মধুৰিআম খাওঁ টেং পেঙাই আছে এইফালে এতিয়া আমি মধুৰিআম ছিঙিব গৈ আছোঁ কৈ নাইচোন কেঁচা কেঁচা ৰ মই ছিঙি লওঁ ৰ এটা আমি ধুনীয়াকৈ ভাত খাব ওলাইছোঁ এইফালে হৈছে কি বনালোঁ অকণমান দেখুৱাই দিওঁ আৰু আজি মই ভাবিছোঁ আপোনালোকক হাজবেণ্ডে আহোঁতে কিছুমান নতুন নতুন বস্তু লোৱা হৈছে তাকে ভাবিছোঁ আপোনালোকক কি কি ল'লোঁ সেইবিলাক কটাই সম্পূৰ্ণ দেখুৱাম এইফালে হৈছে চয়াবিন আলু মটৰ তেনেকৈ কাচকল তৰকাৰী আৰু এইফালে হৈছে মচুৰৰ দালি চাটনি আৰু এইফালে হৈছে এইফালে মাছৰ মাথা আৰু কোমোৰা তেনেকৈ খাৰ এতিয়া আমি ভাতটো ধুনীয়াকৈ খাই লওঁ তাৰপিছত দেৰিকৈ লওঁ আপোনালোকক হাজবেণ্ডে যেতিয়া ছুটীত আহিছিলে ন তেতিয়া কি কি লোৱা হ'ল অকণমান অকণমান দেখুৱাই দিম প্ৰথমতে ল'লোঁ এইখন পালেংখন ধুনীয়াকৈ এখন বক্স পালেং এখন ল'লোঁ এইখন কিন্তু দয়াৰকেইটা কি হ'ল সেইফালেহে আছে সেইটো ছাইডে আছে এইফালে যিটো ইয়াতে দয়াৰ খোলা এনেকৈ টানিখিনি খোলা থাকে ন সেইটো সেইফালে পৰিলে যিহেতু বিচনাখন এনেকৈ ৰখা হ'ল নিমিলে যিহেতু এনেকৈ ৰাখিলেও বিচনাখন পিছে বহুত বেছি ডাঙৰ হয় আপোনালোকৰ কেনেকুৱা লাগিছে জনাব হা এইফালে আৰু দামটো কোনে কোনে জানে কমেণ্টত জনাবচোন এইফালে হৈছে মোৰ সপোনৰ বিচনাখন বহুত বেছি ইচ্ছা আছিলে এনেকুৱা একদম পূৰা বহুত ডাঙৰ বহুত হেৰি তেনেকুৱা এখন বিচনা লোৱা ইচ্ছা আছিলে আৰু ইয়াতে হেৰি দিয়া নাই তুলি তুলি দিয়া নাই এইখন এইখন দিছোঁ এইখনৰ দামেই বহুত বেছি হয় এনেকৈ এইখন ল'লোঁ প্ৰথমতে এইখন দেখুৱালোঁ আপোনালোকক কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব হওক কিমান ডাঙৰ মোবাইল এটা ধৰিব পাৰিছে চাগে বহুত বেছি ডাঙৰ হয় আৰু কি কি লৈছোঁ আপোনালোকক দেখুৱাই আছোঁ বলক এইফালে এইটো ৰুমত কৰা নাছিলোঁ ৱাৰিং যিহেতু এইটো ৰুম আমি পিছত বনাইছিলোঁ ন এইটো ৱাৰিং কৰা নাছিলোঁ এইফালে এইটো ৰুমৰ হাজবেণ্ডে হৈছে তেনেকৈ ৱাৰিং কৰিলে ইয়াতে বৰ্ড এখন লগালে আৰু ইয়াতে ওপৰত চিলিং ফেন নাছিলে চিলিং ফেন লগালে তেনেকৈ এইখিনিয়ে আকৌ বলক তেতিয়াহ'লে ইফালে এইটো লোৱা হ'ল এইটো একেবাৰে হোম থিয়েটাৰ এটা ল'লে হোম থিয়েটাৰে কইনে কি হেৰি কয় নাজানো আৰু দেই মই এইবিলাক এইবিলাক মই ল'ব মানাই কৰিছিলোঁ একেবাৰে যি পূৰা গান বজাই থাকে ন সেইটো ল'লে তেনেকৈ এইটোত পৰিলে আপোনালোকে দামটো নকওঁ দিয়ক এইটো এটা ল'লে আকৌ কি লৈছে বোলক আকৌ দেখুৱাই আছোঁ ইমানতে সমাপ্ত দিছোঁ আপোনালোকক দেখুৱালোঁ মোৰ এই মৰমৰ সপোনৰ পালেংখন আৰু কি কি ল'লোঁ দেখুৱালোঁ আৰু বাকী সৰু সুৰা বস্তুবিলাক দেখুৱাই থকা নাই আৰু তেনেকৈ ফেন চেনো লোৱা হ'ল বাৰু তেনেকৈ ফেনবিলাক বেয়া হৈ আছিলে পুৰণা ফেনবিলাক তেনেকৈ গোটেই ৰুমে ৰুমে চেঞ্জ কৰা হ'ল চিলিং ফেন টিনখন লগোৱা হ'ল তেনেকৈ আৰু টেবুল ফেন আছে বাৰু চিলিং ফেন বাকী পাকঘৰৰখন বেয়া হৈ আছিলে ইফালে এইটো ৰুমতটো লগোৱাই নাছিলোঁ মাজৰ ৰুমখন আমাৰ যিটো বহা ৰুমত তাততো জ্বলি গৈছিলে ন আপোনালোকে গমেই পায় আপোনালোকৰ আগৰ ভিডিঅ'ত কৈছোঁ যিবিলাক আগৰ ভিউৰ্ছ আছে সেইবিলাকে গম পায় আগৰ ফেনখন তেনেকৈ জ্বলি গৈছিলে তেনেকৈ তাতো লগোৱা হ'ল ঠিক আছে তেতিয়াহ'লে এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ মই নীতামণি নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ তেতিয়ালৈকে সকলোৱে ভালে থাকোঁ আমিও আছোঁ তেনেকৈ এতিয়া বাই বাই